হেবেলি লতা কৈনো কৈ থাকিলে উৰকে নপৰে ৰঙালী বিহুৰে কথা হয় চাওঁতে চাওঁতে বিহু আহি পালেহি বিহুলৈ মাজত মাত্ৰ 3টা দিন বাকী বিহু বুলি ক'লে মনটো নাচি উঠে নহয়নে বিহু আমাৰ সকলোৰে প্ৰাণত আছে বিহু আমাৰ তেজত আছে কেঁচা কোমল কুঁহি পাতে কুলি কেতেকীৰ মাতে কপৌ ফুলৰ সুবাস সাপতি হাঁহৰ ৰঙালী বিহুতে আগলি বতৰা দি যায় বিহু বুলি ক'লে কিমান যে আনন্দ লাগে নহয়নে বিহু বুলি ক'লে হয়তো ভাষাৰে বুজাব নোৱাৰা অৱস্থা হয় আহকচোন আমাৰ কণমানিজনীও সাজু হৈ যায় ৰঙালী বিহুলৈ তেনেহ'লে আপোনালোকক স্বাগতম জনাইছোঁ টিলিঙাটো বজাই সোমাই আহক নাচনী ৰেডি বাপেকে কেমেৰা ৰেডি কৰি দিছে মাকে নাচিবলৈ শিকাইছে ঘূপ মদা এন্ধাৰ ৰাতি গেলা ডাৱৰীয়া পিছল বাট য'তে শুনো ঢোলৰ মাত য'তে শুনো পেপাৰ মাত গুৰু গোসাঁই নাথাকে গুৰু গোসাঁই নাথাকে গাত আমি গাঁৱলীয়া ঘূপ মদা এন্ধাৰ ৰাতি গেলা ডাৱৰীয়া পিছল বাট বিহুতে বলীয়া ঘূপ মদা এন্ধাৰ ৰাতি গেলা ডাৱৰীয়া পিছল বাট এৰি যাওঁ পেটতে বাটে ঘূপ মদা এন্ধাৰ ৰাতি গেলা ডাৱৰীয়া পিছল বাট য'তে শুনো ঢোলৰ মাত য'তে শুনো পেপাৰ মাত গোসাঁই নাথাকে গুৰু গোসাঁই নাথাকে গায় ইমান যে মৰম লগা আৰু কিছুমান কাম কৰিবলৈ ইমান যে মনাব লাগে সৰু ল'ৰা ছোৱালীৰ লগত লাগি থকাবোৰে জানে ধৈৰ্য আচলতে কি বস্তু কাঞ্চনে বিনাগী কান্দিলে বিনাগী কান্দিলে চাওকচোন তাই কি ফূৰ্তি ফটো মাৰিবলৈ ফুলে কোঁৱৰ ভাঙিল গলে মাৰি ফুলে কোঁৱৰ গাগৰি কেমেৰা নিজে নিজে ৰেডি কৰিছে নিজে নিজে দেখিছেনে চাওঁতে চাওঁতে কিমান ডাঙৰ হৈ গ'ল
এইবোৰ ইউটিউবত আপলোড কৰিবলৈ এইকাৰণে বেছি মন গ'ল যাতে ডাঙৰ হ'লে তাইক দেখুৱাব পাৰোঁ, কিয়নো মোবাইলত থাকিলে কেতিয়াবা ডিলিটো হৈ যাব পাৰে ন, কিন্তু ইউটিউবত যদি থাকি যায় কেতিয়াও ডিলিট নহয়, সেইবাবে আপলোড কৰি দিলোঁ। আমাৰ কণমানিজনীক সদায় এনেদৰে চাই থাকিবলৈ আৰু মোৰ চেনেলৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগৰ পাবৰ বাবে মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ৰঙালী বিহুৰ মোৰ ফালৰ পৰা বহুত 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 শুভেচ্ছা থাকিল। তো আজিলৈ বাই বাই।